हेलो भिवार्स व्हाट्सएप और आज मैं बहुत धमाका इनफर्मेशन लैस जी इनफर्मेशन गम पद आपनर चकु कपाल उठी कारण आपुनी गाड़ी दाम शुनी से 10 लाख टका 20 लाख टका 30 लाख टका 40 लाख टका सर्वाधिक 1 কোটি টাকা কিন্তু কেতিয়াও ভাবি চাইছেনে যে গাড়ীত যিখন নাম্বার প্লেট লগোৱা হয় সেই নাম্বার প্লেটখনৰ দামো 32 লাখ টকালৈকে হ'ব পাৰে বুলি আজি এইটো ভিডিঅ'ত মই কমপ্লিট ভিআইপি নাম্বার ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত বনাম গতিকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথম অভ্যাসলৈকে মন দি চাওক আপুনি মই যেতিয়া ৰাস্তা ঘূৰি ফুৰোঁ তেতিয়া কিছুমান গাড়ী নাম্বাৰ দেখোঁ যিবিলাক দেখিবলৈ বহুত ধুনীয়া ধৰি লওক যেনে 001 002 003 0786 1111 2222 3333 0100 0200 0300 এইবিলাক নাম্বাৰ কোৱা হয় ফেন্সি নাম্বাৰ আৰু আমাৰ সকলোৰে মাজত ভুল ধাৰণা আছে যে এইবিলাক নাম্বাৰ কেৱল ধনী মানুহ আৰু যিবিলাক পাৱাৰ থকা মানুহ সেইবিলাক মানুহে ল'ব পাৰি বুলি কিন্তু এইবিলাক নাম্বাৰ বৰ্তমান চৰকাৰে অপেন ৰেজিষ্ট্ৰেশ্যন অন কৰি দিছে যিবিলাক কাৰণ এইবিলাকৰ কাৰণে আপুনি অকশ্যন হয় আৰু অকশ্যন যোনে এইবিলাক নাম্বাৰ পায় সেইবিলাক নাম্বাৰ আপুনি ল'ব পাৰে এই যিবিলাক ফেন্সি নাম্বাৰ এই ফেন্সি নাম্বাৰবিলাকৰ যিটো এপ্লিকেশ্যন প্ৰচেছ এই প্ৰচেছটো বৰ্তমানলৈকে অসমত অফলাইন হৈ আছে কিন্তু ভাৰতৰ কিছু কিছু ঠাইত অনলাইন হোৱা দেখা গৈছে হয়তো অসমতো অতি সোনকালে এই প্ৰচেছটো অনলাইন কৰা যাব আৰু প্ৰত্যেক ডিষ্ট্ৰিক্টৰ ডিটি অফিচত প্ৰত্যেক সপ্তাহৰ যিটো ফাৰ্ষ্ট ৱৰ্কিং অপেনিং ডে সেই অপেনিং ডে যিখিনি নাম্বাৰ এভেইলেবল আছে সেই নাম্বাৰখিনি হেং কৰি দিয়া হয় আৰু আপুনি যদি এপ্লাই কৰিবলৈ বিচাৰে ডিটি অফিচত গৈ পেলাই গাড়ী কাগজ পত্ৰৰ সৈতে সেই নাম্বাৰটো এপ্লিকেশ্যন কৰিব লাগিব আৰু প্ৰত্যেক সপ্তাহৰ যিটো লাষ্ট ৱৰ্কিং ডে যদি ৱৰ্কিং ডে বন্ধ হয় নেক্সট ৱৰ্কিং ডেত সেই নাম্বাৰটো অকশ্যনৰ কাৰণে এৰি দিয়া হয় আৰু যিখিনি মানুহে এপ্লিকেশ্যন কৰে সেই মানুহখিনি সেইদিনাখনি যাব লাগিব আৰু এইটো অপেন অকশ্যন হ'ব আৰু অকশ্যনত যোনে হায়েষ্ট ভেলু দিব তেওঁকে সেই নাম্বাৰটো তেওঁৰ কাৰণে দি দিয়া হয় কিন্তু এইখিনিতে এটা ইনফৰ্মেশ্যন জনাই থওঁ যে অসম চৰকাৰে এই নাম্বাৰবিলাকৰ প্ৰত্যেকটোৰে এগেইনষ্টত এটা বেচ প্ৰাইচ ৰাখিছে অৰ্থাৎ ষ্টাৰ্টিং প্ৰাইচ এই মিনিমাম ষ্টাৰ্টিং প্ৰাইচৰ পৰাই ইয়াৰ অকশ্যন ষ্টাৰ্ট হ'ব ইয়াৰ যিটো ফাৰ্ষ্ট নাম্বাৰ 001 ইয়াৰ দামটো হৈছে 1 লাখ টকা আৰু ইয়াৰ পিছত এটা ফেন্সি ভিআইপি নাম্বাৰ হৈছে 0786 সেই নাম্বাৰৰ দামো 1 লাখ টকা ঠিক তেনেদৰে 002 003 004 এনেদৰে 009লৈকে প্ৰত্যেকটো নাম্বাৰৰ দাম হৈছে 50,000 টকা আৰু যদি এই নাম্বাৰবিলাক আপুনি কমাৰ্চিয়েল ভেহিকেলত লগাবলৈ বিচাৰে তেনেহ'লে এইবিলাকৰ দাম কিমান হ'ব 001 আৰু 0786 এই নাম্বাৰটোৰ দুটাৰ দাম হৈছে 20,000 টকা আৰু বাকী 9টা সংখ্যাৰ দাম হৈছে 10,000 টকা 0010 0011 0022ৰ পৰা 0099লৈকে প্ৰত্যেকটো নাম্বাৰ ভেলু হৈছে 25,000 টকা আৰু সেইদৰে 0100 0200 0300 0900লৈকে আৰু লগতে 1000 0111 0222 0333 0444 0555 তেনেদৰে 9999লৈকে প্ৰত্যেকটো নাম্বাৰৰ মিনিমাম বেছ ভেলু হৈছে 20,000 টকা এইখিনি আছিল ফেন্সি ভেহিকল নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰাইচ আৰু যদিহে এই গাড়ীবিলাক কোনো চৰকাৰী কৰ্মচাৰী হয় মন্ত্ৰী হওক MLA হওক বা চৰকাৰী কোনো অফিচাৰ হওক তেওঁলোকৰ কাৰণে এই নাম্বাৰ ৰেজিষ্ট্ৰেশ্যনবিলাক ফ্ৰীকৈ দিয়া হয় আৰু যদিহে কেতিয়াবা এই নাম্বাৰবিলাক অকশ্যনত গুচি নাযায় তেনেহ'লে যদিহে আপোনাৰ ভাগ্য ভাল থাকে তেনেহ'লে সেই নাম্বাৰটো আপুনিও পাব পাৰে এনেকুৱা ধৰণৰ ফেন্সি নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছৰ ওপৰত চৰকাৰে এটা ভাল পৰিমাণৰ ৰাজহ সংগ্ৰহ কৰি আছে আৰু আজিৰ ভিডিঅ'ত যিটো চবকে ধামাকা ইনফৰ্মেশ্যন সেই ইনফৰ্মেশ্যনটো হৈছে যে ভাৰতৰ চবকে যিটো দামী ৰেজিষ্ট্ৰেশ্যন প্ৰাইচ সেই প্ৰাইচটো হৈছে 34 লাখ টকা আৰু সেইটো অ'ন কৰিছে আশিক পেট্ৰল নামৰ এজন ব্যৱসায়ীয়ে আৰু তেওঁ সেই নাম্বাৰটো 34 লাখ টকা দি পেলাই লগাইছে এখন 30 লাখ টকীয়া ফৰ্চুনাৰ গাড়ীত গতিকে গাড়ীখনৰ দামটো 30 লাখ টকা আৰু নাম্বাৰটোৰ দাম 34 লাখ টকা গতিকে এইটো মানে হাঁহি উঠা কথা আৰু আমাৰ কাৰণে তেনেকুৱা এটা নাম্বাৰ লগোৱাটো সপোন গতিকে এইটো আছিল আজিৰ ভিডিঅ' যদি ইনফৰ্মেশ্যনখিনি ভাল লাগিলে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ'লৈ পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই জয় অসম।